আজি হৈছে শিল্পী দিৱস। 1951 চনৰ 17 জানুৱাৰী তাৰিখে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ মৃত্যু হৈছিল আৰু তেওঁ সুঁৱৰীয়ে এটি গীত গাবৰ চেষ্টা কৰিছোঁ আৰু গীতটো ভাল হয় বেয়া হয় আপোনালোকে এটি কমেণ্ট আগবঢ়াব বুলি আশা কৰিলোঁ। ৰূপৰ কোঁৱৰৰ চুমা পৰশতে লাজুকি কৰি মৰহি যায়, ৰূপৰ কোঁৱৰৰ চুমা পৰশতে লাজুকি কৰি মৰহি যায়, শুনোতে শুগা আহি সানি দিলে গোলাপী গালতে ৰঙে চৰাই, ৰূপৰ কোঁৱৰৰ চুমা পৰশতে লাজুকি কৰি মৰহি যায়, সপোনৰে সখা আহি দিলে দেখা দিয়া সখী দিয়া